2024ৰ সৰ্বাধিক আয়কৰ দিয়া তাৰকাৰ তালিকা প্ৰকাশ পাইছে। ভাৰতত সৰ্বাধিক উপাৰ্জন কৰে চলচ্চিত্ৰ অভিনেতা, অভিনেত্ৰী, ক্ৰিকেটাৰে। স্বাভাৱিকতে আয়কৰ প্ৰদানৰ ক্ষেত্ৰত শীৰ্ষৰ দিশত অভিনেতা ক্ৰিকেটাৰ। একোখন ছবি কৰি আজিকালি কোনো কোনো অভিনেতাই লাভ কৰে 100 কোটিৰ অধিক টকা। বজাৰত বিভিন্ন সামগ্ৰীৰ বিজ্ঞাপন কৰি উপাৰ্জন কৰে বহু টকা, সেয়া বেলেগ। এই ক্ষেত্ৰত পিছপৰি ৰোৱা নাই দেশৰ শীৰ্ষস্থানৰ ক্ৰিকেটাৰসকলো। কিন্তু আয়কৰ প্ৰদানৰ ক্ষেত্ৰত এনে অভিনেতা অভিনেত্ৰীৰ লগতে ক্ৰিকেটাৰসকলো পিছুৱাই থকাৰ অভিযোগো বহুদিনীয়া। ইয়াৰ মাজতে পোহৰলৈ আহিছে 2024ত সৰ্বাধিক আয়কৰ দিয়া তাৰকাৰ তালিকা। 2024ত সৰ্বাধিক আয়কৰ জমা দিয়া তাৰকা হৈছে শ্বাহৰুখ খান। শ্বাহৰুখ খানে জমা দিছে 92 কোটি টকাৰ আয়কৰ। শ্বাহৰুখ খানৰ পিছতে আছে দক্ষিণৰ ছুপাৰষ্টাৰ থেলাপতি বিজয়। বিজয় জমা দিছে 80 কোটি টকাৰ আয়কৰ। 75 কোটিৰে সলমান খান তৃতীয় স্থানত, 71 কোটিৰে বিগ বি আছে চতুৰ্থ স্থানত। 2022ত সৰ্বাধিক আয়কৰ দাতা হিচাপে আয়কৰ বিভাগৰ পৰা সন্মান পত্ৰ লাভ কৰিছিল খিলাৰী অক্ষয় কুমাৰে। কিন্তু এইবাৰৰ তালিকাত নাই অক্ষয় কুমাৰৰ নাম। আয়কৰ দিয়া ক্ৰিকেটাৰৰ তালিকাৰ শীৰ্ষত বিৰাট কোহলি। কোহলি আয়কৰ হিচাপে জমা দিছে 66 কোটি টকা। ক্ৰিকেটাৰৰ তালিকাত দ্বিতীয় স্থানত ধোনী, তৃতীয় স্থানত শচীন টেণ্ডুলকাৰ। ধোনীয়ে 38 কোটি, টেণ্ডুলকাৰে 28 কোটি টকা দিছে আয়কৰ হিচাপে। অভিনেত্ৰীৰ তালিকাত 20 কোটিৰ টকাৰে শীৰ্ষত কৰীণা কাপুৰ। তালিকাৰে দ্বিতীয় তৃতীয় স্থানত আছে ক্ৰমে কিয়াৰা আদবানী, কেটৰিনা কাইফ। কমেডিয়ান কপিল শৰ্মাই 28 কোটিৰে তাৰকাৰ তালিকাত 11 স্থান লাভ কৰিছে। উল্লেখ্য যে 7,300 কোটি টকাৰ সম্পত্তিৰে আটাইতকৈ সম্পদশালী তাৰকা হিচাপে চিহ্নিত হৈছে শ্বাহৰুখ খান। সম্পত্তিৰ তালিকাত শ্বাহৰুখ খানৰ পিছত দ্বিতীয় স্থানত আছে জুহি চাওলা আৰু তেওঁৰ পৰিয়াল। অমিতাভ বচ্চনৰ আছে 1600 কোটি টকাৰ সম্পত্তি। অৱশ্যে তাৰকাসকলৰ উপাৰ্জনৰ দিশলৈ লক্ষ্য ৰাখি আয়কৰৰ পৰিমাণ আৰু বেছি হ'ব লাগে বুলি পৰ্যবেক্ষকসকলে মন্তব্য কৰিছে। এণ্টাৰটেইনমেণ্ট ডেস্ক, এনকে টিভি প্লাছ।